Hello everyone, my friend. As you want, apple pop, a land orchid to power. I got to get a movie to say a land orchid to power. A land orchid to power. A land orchid to power. A foil of our Taki apple of our sacri movie have the So the apple for tomorrow be movie to say that yes and to subscribe for you. I look at the coffee like on to click for you. আৰু কমেন্ট কৰি জনাব ভিডিও কেনেকুৱা পাইছে বখন্ত ঋতুত ফুলা এই ফুলজোপাৰ নাম হৈছে ফেয়াস টেংকাৰভিলা সাইন্টিফিক নেম ইয়াৰ বহুতো নাম আছে এই গছজোপা আমাৰ এছিয়া অষ্ট্ৰেলিয়া আদি আফ্ৰিকা আদি দেশৰ পৰা উৎপত্তি হোৱা বুলি জনা যায় এই ফুলজোপা সুগন্ধিযুক্ত আৰু বহু দিনলৈকে ফুলি থাকে আৰু এডাল ষ্টিক উলাই ফুলখিনি ফুলে বহু দিনলৈকে এই ফুলবোৰ ফুলি থাকে মই আপোনালোকক কেনেকৈ মই লগাও কেনেকৈ আপোনালোকে আকৌ ৰিপৰ্ট কৰিব পাৰিব তাৰ ওপৰতে এই ভিডিঅটো দিবলৈ লৈছো আপোনালোকে এটা পুলি লব যদি টাবৰ পুলি আছে আপোনালোকে এই সময়তে ফুল ফুলাৰ পিছতো চেঞ্জ কৰিব পাৰিব বা এতিয়াও কৰিব পাৰিব টাব এটা লব ফুটা ঢকা টাব টলিটো আপোনালোকে সাকি বা ফিলগুটিৰে ঢাকি দিব ফুটা ঢকা টাবো ব্যৱহাৰ কৰিব পাৰে আপোনালোকে প্লাষ্টিকৰ টাবো ব্যৱহাৰ কৰিব পাৰিব মই ইয়াত হুকান পাত নারিকলৰ বাকলি আৰু গছৰ ধুলি লৈছো কাঠৰ গুৰি লৈছো মাটি অলমান দিব পাৰে নিদিলেও হয় এই আটাইখিনি আপোনালোকে মিক্স কৰি এই অর্কিড জোপা লগাব পাৰিব তেতিয়া আপোনাকৰ অর্কিড জোপা খুব ধুনীয়া হ'ব এই অর্কিড জোপাৰ নাম Swam orchid, swam lily orchid bulu koi. Ene dore apnaloke gutekhini mix kori pulitu bohai dibo. Phul phuli thoka obosthatu apnaloke ropon koribo pare. Mur ejupa hipat khub dhuniya koi ulai ase. Narikolor bakolie di thoisilu agote nishchoy dekhise apnaloke. এনেদৰে আপোনালোকে ৰোপণ কৰি চাবচোন এতিয়া গ্ৰোইং পিৰিয়ড হয় এই সময়তে আপোনালোকে পুলি ৰোপণ কৰিব পাৰিব খুব সুন্দৰ হ'ব পানী দি দিব আপোনালোকে ৰোপণ কৰাৰ পিছত আৰু এই কাঠৰ গুৰি আৰু নাৰিকলৰ বাকলি এইবিলাকে ওপৰৰ পৰা ঢাকি দিব যদি আপোনালোকে গছৰ বাকলিও থাকে এইবিলাকো দিব পাৰে আৰু এঙাৰ থাকিলে এঙাৰো দিব পাৰিব তেতিয়াও খুব ভাল হয় এই অর্কিড জোপাৰ বাবে ইয়া মোৰ ৰুৱা হৈ গৈছে মই লগতে আজি আপোনালোকক এটা মাছৰ জোলৰ ৰেচিপিও দিম হেতু সাবো আপোনালোকে মই বজাৰ কৰি নিজে অনা হয় এখিনি হাক পাচলি এই হাক পাচলিখিনি ঔষধি সম্পন্ন হয় এইখিনি নলটেঙা হয় গৰম দিনত নলটেঙা খাবলৈ খুব ভাল হয় বহুতে চিনি নাপায় সেইবাবে মই দেখাইছো বেঙেনা খুব ধুনিয়া ফ্রেশ ফ্রেশ পোৱা যায় নিজে যদি আপোনালোকে বজাৰলৈ যায় আপোনালোকে যি খাবলৈ মন যাব তাকে পাব জিলমিল এয়া মেথি শাক ধনিয়া কচু আপোনালোকৰ যি মন যায় আপোনালোকে নিজে কিনিব পাৰিব বজাৰলৈ গ'লে মই প্ৰায় নিজে বজাৰলৈ যাওঁ পছন্দৰ শাক পাচলিখিনি লৈ আনিব পাৰোঁ ঔষধি সম্পন্ন শাক পাচলিবিলাক মেথি শাক ডায়েবেটিছৰ কাৰণে ভাল ধনিয়া আমাৰ খাদ্যত জুতি বহায় খুতুৰাও ভাল এয়া মই মাছৰ আজি নলটেঙাৰ লগত কেনেকৈনো বনাওঁ তাকে আপোনালোকক
অকমান দেখাবলৈ লৈছো ফ্রাই নকৰাকৈ মই মাছখিনি প্ৰথমে কেৰাহী ললু তাৰ পিছত আন্দাজ অনুসৰি মই নিমখ দিছো মই মছলা এইখিনি মাছত ব্যৱহাৰ নাই কৰা অসুখীয়া মানুহেও এই মাছৰ জোলপন খাব পাৰিব খুব ধুনীয়াকৈ ফ্রাই নকৰাকৈও খুব ধুনীয়া হয় এনেদৰে আপোনালোকে বনাই খাবচোন পিঁয়াজ লৈছো মই কটা পিঁয়াজ নলটেঙা কটা খুব ধুনীয়া হয় নলটেঙাৰে মাছ খাবলৈ নহৰু বটা আৰু জলকীয়া লৈছো এতিয়া মই আটাইখিনি ইয়াত মিক্স কৰিম মই এতিয়া মিঠাতেল দিছো আপোনালোকে আন্দাজ অনুসৰি দিব বেছিকৈও দিব পাৰে কমকৈও দিব পাৰিব মই পতঞ্জলী ৰিফাইন মিঠাতেল ব্যৱহাৰ কৰোঁ কমকৈ দিছো মই মিঠাতেলখিনি এতিয়া মই আটাইখিনি এই গোটেইখিনি মিক্স কৰি লৰাই দিম ভালদৰে ফ্রাই নকৰাকৈও এনেদৰে খাবলৈ খুব ভাল হয় মাছ আপোনালোকে বনাই খাব এবাৰ মই মাজে মাজে দিম কেতিয়াবা মোৰ মাছ কিবা কিবি খাদ্য বনোৱা ৰেচিপি এতিয়া মই অলপমান পানী ঢালি দিম বৰ বেছিকৈ পানী নাঢালিব মাছখিনি ডুব যোৱাকৈ পানী দিব লৰাই মেলি এতিয়া গেছত বহাই দিব লাগিব গেছটো ল' কৰি দিব আপোনালোকে ল' কৰি ঢাকি দিব 20 মিনিটমানৰ পিছত মাছখিনি হৈ যাব আপোনালোকৰ যদি অকণমান জোল খাবলৈ মন যায় অকণমান পানী বেছিকৈ দিব প্ৰথমতে অলপমান গেছ বহাই পিছলৈ কমাই দিব এয়া মোৰ উতলিছে মাছখিনি এয়া মোৰ হৈ গ'ল এতিয়া মই ধনিয়া ওপৰৰ পৰা দি দিম খুব ধুনীয়া হয় পেটৰ বাবেও উপকাৰী এই মাছৰ জোলকণ